ডিব্ৰুগড় জিলাৰ খুৱাঙত বিধায়কে নোৱাৰা কাম কৰি দেখুৱালে বেজদুলিয়াৰ সাধাৰণ গাঁওবাসীয়ে। ঐতিহাসিক বৰফুকন আলি সংযোগী বেজদুলীয়া গাঁৱৰ বিধ্বস্ত পথটো শ্ৰমদান কৰি পুনৰ নিৰ্মাণ কৰিলে স্থানীয় ৰাইজে। ডিব্ৰুগড় জিলাৰ এটা ঐতিহাসিক পথ হৈছে বৰফুকন আলি। খুৱাংস্থিত এই বৰফুকন আলিৰ সংযোগী এটা পথ হৈছে বেজদুলীয়া গাঁৱলৈ যোৱা মূল পথটো। ইংৰাজ শাসনকালতে নিৰ্মাণ হোৱা বেজদুলীয়া গাঁৱৰ পথটোৰ জৰাজীৰ্ণ অৱস্থাই বাৰুকৈয়ে জলাপলক হৈ আহিছে পথটোৱেদি দৈনিক যাতায়াত কৰা পথচাৰীসকলক। পথটোৰ বিভিন্ন অংশত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱাৰ বাবে বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰী, বজাৰ হাট কৰিবলৈ যোৱা ৰাইজ, চিকিৎসালয়লৈ যোৱা ৰোগীসকলে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈ আহিছিল। স্থানীয় জনপ্ৰতিনিধিক পথটো সুন্দৰভাৱে যাতায়াতৰ সুচল হোৱাকৈ নিৰ্মাণ কৰি দিবলৈ ৰাইজেও অনুৰোধ বহুবাৰ কৰি বিফল হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত গাঁওবাসীয়ে বহু বছৰৰ পৰা যমৰ যন্ত্ৰণা ভুগি আহিছিল। এনে দুৰ্দশাৰ সময়তে খুৱাঙৰ দুজন সমাজ সচেতক ব্যক্তিৰ যুটীয়া প্ৰচেষ্টাত ৰাইজৰ ব্যৱহাৰৰ উপযোগীকৈ পথটো নিৰ্মাণ কৰি ল'বলৈ সক্ষম হ'ল বেজদুলীয়া গাঁৱৰ ৰাইজে। কিন্তু আমাৰ অহা যোৱা কৰা ৰাস্তাটো মেইন কমিউনিকেশ্যনটোৱে যিটো যিখন গাঁৱত নাথাকে সেই গাঁওখন আৰু এতিয়া কি বুলি ক'ব লাগিব, একেবাৰে পিছপৰা গাঁও বা তেনেকুৱা ধৰণৰ। এই ৰাস্তাটো ইমান মানুহ আছে এইফালে, এই ৰাস্তাটো বহুত গাঁওখন ব্ৰিটিছৰ দিনতে প্ৰতিষ্ঠা হোৱা গাঁও দেই, গতিকে ইমান দিন যুগ যুগ পাৰ হৈ যোৱাৰ পিছতো ৰাস্তাটো কিন্তু আজিৰ পৰ্যন্ত নহ'ল আৰু কেতিয়া হয় তাৰো ঠিকনা নাই। চৰকাৰৰ যি চৰিত্ৰ দেখিছোঁ এতিয়া চৰকাৰ প্ৰতিনিধিসকলৰ, আজি কিন্তু এটা অলপ মনটো ভাল লাগিছে আমাৰ, এই ৰাস্তাডোখৰ চাইকেল নাযায়, গাড়ী নাযায়, মটৰচাইকেল নাযায়, স্কুললৈ ল'ৰা ছোৱালী যাবলৈ অসুবিধা হয় বা ৰোগী যাবলৈ অসুবিধা হয় বা ডেলিভাৰী মানুহ হ'লে কাণত নিব লাগে দুটা তিনিটা চাঙি পাতি, এনেকুৱা সমস্যা এটা আজি সমাধান হৈছে দুজন ব্যক্তিৰ প্ৰচেষ্টাত। এজন হ'ল বিজু দৰা আৰু এজন হ'ল কৰুণা বৰুৱা। বিজু দৰা কৰুণা বৰুৱাই ক'লে যে বেজগাঁও ৰাস্তাটো অত্যন্ত বেয়া, অত্যন্ত দুৰ্ভাগ্যজনক অৱস্থাত আছে, মানুহখিনি বৰ দুখ লগা অৱস্থাত আছে, গতিকে আপুনি যদি পাৰে ৰাস্তাটো শিল চিল অলপ দি পিনে কিবা এটা কৰি দিয়ক। আৰু সেই কৰুণা বৰুৱাৰ সেই কথাটো তেওঁ শুনিলে আৰু বিজু দৰাই সেই 400 চেফটি শিল প্ৰদান কৰিলে আমাৰ ৰাইজৰ কাৰণে আজি, আৰু কৰুণা বৰুৱাৰ তেওঁ নিজা ট্ৰেক্টৰখনে দি আমাক সহায় কৰিছে আৰু তাৰপৰা শিলখিনি কঢ়িওৱাৰ ক্ষেত্ৰত, গতিকে আমি দুইজন ব্যক্তিক ৰাইজৰ হৈ খুব ধন্যবাদ দিছোঁ। তেওঁলোকৰ আমাৰ সকলোৱে ভাল লাগিছে যে আজিৰ পৰা আমাৰ ৰাস্তাটো এইটো মটৰেবল হৈছে, ল'ৰা ছোৱালীবিলাক স্কুললৈ বৰষুণ দিলেও ধুনীয়াকৈ চাইকেলখন চলাই যাব পাৰিব, সেইটো ভাল লাগিছে আজিৰ কাৰণে। গাঁৱৰ ৰাইজে নিজে নিজে আহিছে, গাঁৱৰ ৰাইজে খুব সহযোগ কৰিছে এই ৰাস্তাটো এতিয়া আজি এই শিল চিলবিলাক পেলোৱা বনোৱা এই সকলো ক্ষেত্ৰত গাঁৱৰ পুৰুষ মহিলা বৃদ্ধ আবাল বৃদ্ধ বনিতা সকলো আহিছে আৰু সকলোৱে সহযোগ কৰিছে, সকলোৱে আজি মনত অলপ হ'লেও সন্তোষ পাইছে। বিজু দুৱৰা আৰু কৰুণা বৰুৱাৰ সামান্যতম সহায়ে এতিয়া গাঁওবাসীৰ পথটো চলাচল কৰিবলৈ সুবিধা হ'ল। কিছুসংখ্যক শিলগুটিৰ ব্যৱস্থা কৰি দিয়ে কৰুণা আৰু বিজুৱে। ৰাইজে এনে মহানুভৱতাক ধন্যবাদ জনাই উৎসাহেৰে পথছোৱাৰ বিধ্বস্ত অংশসমূহত শ্ৰমদান কৰি পথটো সুচল কৰি তুলিলে। ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি এইদৰে পথ নিৰ্মাণ কৰিবলৈ ওলাই অহাৰ কথাও ব্যক্ত কৰিলে। প্ৰখৰ ৰদকো নেওচি পথ নিৰ্মাণ কৰিবলৈ অঞ্চলটোৰ পুৰুষ মহিলাসকলো ওলাই আহিল খুৱাঙৰ বেজদুলীয়া গাঁৱত। এইদৰে ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।